हेलो बंधुसকল, वेलकम बैक टू माय यूट्यूब चैनल और मैं अमर आपनलके चाय आसे अखम हय यूट्यूब चैनल। बंधुसকল, आज एटा नतुन भिडिओ लैछो हे अकल स्टूडेंट हकलर बाबे जे अकल मेट्रिकत हयतु कम नम्बर पाइसे बा एखन बा दुखन सब्जेक्टत कम नम्बर पाइ तेनलके फेल करिसे। जेहेतु 30 तारिखे एचएसएलसी 2021 ৰ ৰিজাল্ট ঘোষণা কৰিছে আৰু সেই ৰিজাল্টৰ ঘোষণাত বহুত কেইটা ষ্টুডেণ্টে তেওঁলোকে আশা কৰা মতে বা তেওঁলোকে এক্সপেক্ট কৰা মতে তেওঁলোকে নম্বৰ পোৱা নাই আৰু তেওঁলোকে ছেটিছফাইড হোৱা নাই। চ' বা এক দুই নম্বৰ কাৰণে তেওঁলোকে ফেইল কৰিছে। যিসকল ষ্টুডেণ্টে বা এখন ছাবজেক্টত ফেইল কৰিছে তেওঁলোকে কি কৰিব? চ' বন্ধুসকল, ভিডিঅ'টো সম্পূৰ্ণ একলৈ চাব, সকলোখিনি কথা মই ডিছকাছ কৰিম এইটো ভিডিঅ'ৰ যোগেদি। আৰু চেনেলত যদিহে প্ৰথমবাৰ ভিজিট কৰিছে তেনেহ'লে ছাবস্ক্ৰাইব কৰি কাষতে থকা বেল আইকনটো প্ৰেছ কৰি দিব, কিয়নো মই এনেধৰণৰ ন'টিফিকেশ্যনেল ভিডিঅ' এইটো চেনেলৰ যোগেদি শ্বেয়াৰ কৰি থাকোঁ। আৰু কাষতে থকা বেল আইকনটো প্ৰেছ কৰি দিব যাতে আপোনালোকে ন'টিফিকেশ্যনবিলাক মিছ নকৰে। চ' বন্ধুসকল, অকণো সময় পলম নকৰাকৈ আজিৰ ভিডিঅ'টো আৰম্ভ কৰোঁ। চ' বন্ধুসকল, ছেভাই অফিচিয়েলি তেওঁলোকে এটা বিশেষ পৰীক্ষা অৰ্গেনাইজ কৰিছে আৰু বন্ধুসকল বেনাৰখন মই ইয়াতে দেখাবলৈ চেষ্টা কৰিম। ইয়াতে দেখিবলৈ পাইছে বিশেষ পৰীক্ষা। চ' বন্ধুসকল, দেখিবলৈ পাইছে বিশেষ পৰীক্ষা হাই স্কুল শিক্ষান্ত আৰু হাই মাদ্ৰাজ পৰীক্ষাৰ ফলাফলৰ অসন্তুষ্টি ছাত্ৰ ছাত্ৰীৰ বাবে পৰীক্ষাত অৱতীৰ্ণ হোৱাৰ বিশেষ সুযোগ। চ' বন্ধুসকল, যিসকল ষ্টুডেণ্টে কম নম্বৰ পাইছে বা এখন দুখন ছাবজেক্টত বেয়া কৰি তেওঁলোকে ফেইল কৰিছে, চ' সেইসকল ষ্টুডেণ্টসকলৰ বাবে এক বিশেষ সুযোগ ইয়াতে প্ৰদান কৰিছে বিশেষ পৰীক্ষাৰ যোগেদি। চ' বন্ধুসকল, আবেদনৰ ৱেবছাইট হৈছে sevaonline.org আৰু এই সুবিধা উপলব্ধ মাথো 5 তাৰিখৰ পৰা 12 তাৰিখলৈকেহে এইটো পৰ্টেল খোলা থাকিব sevaonline.org। আপোনালোকে 5 তাৰিখৰ পৰা 12 তাৰিখৰ ভিতৰত আবেদন কৰিব পাৰিব। যদি আপোনালোকে ফেইল কৰিছে, এখন ছাবজেক্টত ফেইল কৰিছে বা এক দুই নম্বৰ কাৰণে আপোনালোকে ফেইল কৰিছে বা আপোনালোকে আশা কৰা মতে নম্বৰ লাভ কৰা নাই, সেইসকল ষ্টুডেণ্টে আবেদন কৰিব পাৰিব আৰু এই সুযোগ তেওঁলোকে লাভ কৰিব পাৰিব। আৰু বন্ধুসকল, দেখিবলৈ পাইছে আপোনালোকে আবেদন কৰিবলৈ হ'লে অনলাইন আপোনালোকে কৰিব নোৱাৰে, আপোনালোকে অনলাইনেই হ'ব। চ' আবেদনৰ প্ৰক্ৰিয়া দেখিবলৈ পাইছে অনলাইন হ'ব seva.org এইটো ৱেবছাইটৰ যোগেদি। আপোনালোকে ঘৰতে কৰিব নোৱাৰে, আপোনালোকে স্কুল যাব লাগিব। চ' আপোনালোকে এক্সাম চেণ্টাৰ যাব লাগিব বা স্কুল যাব লাগিব আৰু তাতে গৈ আপোনালোকে আবেদন কৰিব লাগিব। ইয়াতে দেখিবলৈ পাইছে বিদ্যালয় কৰ্তৃপক্ষৰ জৰিয়তে ছাত্ৰ ছাত্ৰীসকলে আবেদন কৰিব পাৰিব। চ' আপোনালোকে হেডমাষ্টাৰৰ লগত কথা পাতিব লাগিব, আপোনালোকে তেওঁলোকে অনলাইন আবেদন কৰি দিব। আৰু বন্ধুসকল, 2 নম্বৰ পইণ্টটো দেখিবলৈ পাইছে বিশেষ পৰীক্ষাৰ তাৰিখ যথা সময়ত অৱগত কৰা হ'ব আৰু কোন তাৰিখে এক্সাম হ'ব সেইটো পাছলৈ ৰুটিন প্ৰদান কৰা হ'ব। চ' বন্ধুসকল, আপোনালোকে যিসকল ষ্টুডেণ্টে মোক বহুতে কমেণ্ট কৰি আছিল যে তেওঁলোকে এক দুই নম্বৰ কাৰণে ফেইল কৰিছে বা এটা ছাবজেক্ট বা দুটা ছাবজেক্টত ফেইল কৰিছে কাৰণ তেওঁলোকে ফেইল কৰিব নালাগে। চ' ইয়াত বহুতো নিউজো ওলাই আহিছে যে তেওঁলোকে বহুত ষ্টুডেণ্ট আছে ফেইল কৰিব নালাগে কিন্তু তেওঁলোকে ফেইল কৰিছে। চ' সেইসকল ষ্টুডেণ্টে এইটো সুবিধা বিশেষ পৰীক্ষা সুবিধা তেওঁলোকে লাভ কৰিব পাৰিব আৰু তেওঁলোকে অনলাইন আবেদন কৰিব পাৰিব। আৰু আবেদন কৰিবলৈ যাওঁতে বা স্কুললৈ আপোনালোকে যাওঁতে আপোনালোকৰ এডমিট কাৰ্ডখন আৰু বৰ্তমানৰ যি মাৰ্কশ্বীট সেই মাৰ্কশ্বীটখন লৈ আপোনালোকে স্কুললৈ যাব লাগিব। আৰু যিসকল ষ্টুডেণ্টে ভাবি আছে যে এখন ছাবজেক্টত তেওঁলোকে বেয়া কৰিছে বা দুখন ছাবজেক্টত বেয়া কৰিছে, তেওঁলোকে সেই এখন বা দুখন ছাবজেক্টতে এক্সাম দিম বুলি ভাবিছে, তেনেহ'লে সেইটো নহ'ব। 6খন পেপাৰেই আপোনালোকে ইয়াতে এক্সাম দিব লাগিব। বিশেষ পৰীক্ষাত অৱতীৰ্ণ হ'বলগীয়া পৰীক্ষাৰ্থীসকলে 6খন প্ৰশ্নকাকতৰ তাত্ত্বিক থিয়ৰী অংশৰ বাবে পৰীক্ষাত অৱতীৰ্ণ হ'ব লাগিব। যিসকল ষ্টুডেণ্টে ভাবি আছে যে এখন বা দুখন প্ৰশ্নকাকত তেওঁলোকে এক্সাম দিব কিন্তু সেইটো নহয়, 6খন পেপাৰে তেওঁলোকে এক্সাম দিব লাগিব। ছেভাই প্ৰদান কৰা তথ্যৰ পৰা এভ্যন্তৰীণ মূল্যায়ন আৰু ব্যৱহাৰিক প্ৰেক্টিকেল পৰীক্ষাৰ নম্বৰ গণনা কৰা হ'ব। আপোনালোকৰ যিখিনি প্ৰেক্টিকেল মাৰ্কছ আছে এতিয়া আপোনালোকে যিখিনি লাভ কৰি আছে সেইখিনিয়ে সেই 6খন পেপাৰৰ লগত যোগদান কৰা হ'ব। আপোনালোকে এক্সট্ৰাকৈ প্ৰেক্টিকেল আকৌ জমা দিব নালাগে, সেই প্ৰেক্টিকেল নম্বৰে যোগদান কৰা হ'ব। তাৰপাছত দেখিব পাইছে নতুন মাৰ্কশ্বীট প্ৰদান কৰা হ'ব। যেতিয়া আপোনালোকৰ এক্সাম শেষ হ'ব, এক্সাম শেষ হোৱাৰ পাছত যেতিয়া বহীখিনি চাই কমপ্লিট হ'ব, তাৰপাছতে আপোনালোকৰ পুনৰ আপোনালোকৰ ৰিজাল্ট ঘোষণা কৰা হ'ব আৰু নতুনকৈ মাৰ্কশ্বীট প্ৰদান কৰা হ'ব। চ' আপোনালোকে প্ৰতিটো আপডেটৰ বাবে চেনেলটো ছাবস্ক্ৰাইব কৰি কাষতে থকা বেল আইকনটো প্ৰেছ কৰি থ'ব। আৰু বন্ধুসকল, তললৈ দেখিবলৈ পাইছে ছাত্ৰ ছাত্ৰীসকলৰ অভিযোগ নিবাৰণৰ বাবে প্ৰতিখন জিলাত অতিৰিক্ত উপায়ুক্তৰ অধ্যক্ষতাত
গঠন করা হয়েছে। একোখন অভিযোগ নিবারণ কমিটি সংশ্লিষ্ট জেলার বিধায়ক পরিদর্শকর জড়িয়ে অভিযোগ প্রদানের সুবিধা উপলব্ধ। সুবন্ধুসকল প্রতিখন জেলার একোখন কমিটি গঠন করা হয়েছে আর তাত আপনাদের আপনাদের যা আপনাদের যদি কিনা অভিযোগ আছে তাহলে সেই অভিযোগ আপনাদের তাত গৈ দিব পাৰিব। সো বন্ধুসকল আপনাদের বিশেষ পরীক্ষার বিষয়ে আপনাদের গম পালে, সো যখন স্টুডেন্টে বর্তমানে সন্তুষ্ট হওয়া নাই রিজাল্টক স্কুল কর্তৃপক্ষের যোগাযোগ করব লাগবে আর 5 তারিখের 12 তারিখের ভিতরে অনলাইন আবেদন করব লাগবে, তারপর পুনের এক্সাম দিব পাৰিব। সো বন্ধুসকল আশা করো ভিডিওটি হেল্পফুল হয়েছে, আর যদিহে হেল্পফুল হয়েছে তেনে ভিডিওটি আনের সঙ্গে শেয়ার করে দিব আর চ্যানেলটো এতিয়ালৈকে যদি সাবস্ক্রাইব করা নাই সাবস্ক্রাইব করে কাগজ থাকা বেল আইকনটো প্রেস করে দিব। সো বন্ধুসকল আজিলৈ ইমানটো সমাপ্ত করছো, লগ পাম নতুন একটা ইন্টারেস্টিং ভিডিওর সঙ্গে। জয় আই, জয় অসম।